The Congress has slammed the government for making efforts to get the NRC deadline extended in a bid to ensure an error-free citizen register. Assam Congress President Ripun Bora came out all guns blazing when he alleged that the hidden agenda of both the centre and the state government is to delay the entire process. Bora also took pot shots for the re-verification of samples move by the centre and the state. 2018 Supreme Court deadline fixed course. 2018 2019 31 July NRC final publication hoboi lagibo boli deadline Supreme Court dise. Ei deadline or pishot teloke aji ek bosor ki korisile. Ek bosor teloke ki korisile. Teloke jane je 31 tarike Supreme Court amak deadline dia ase. Tathapiu teloke eta fake end up. Aji kedin man ase 31 July hobole. এতিয়া তেওঁলোকে সুপ্রিম কোর্টত অসম গভর্নমেন্ট সেন্ট্রেল গভর্নমেন্ট দুয়ো আহিছে আৰু অন দি প্লি অফ স্যাম্পল রিভেরিফিকেশন যে আমাক স্যাম্পল রিভেরিফিকেশন কৰিব লাগে তাৰ কাৰণে টাইম এক্সটেন্ড কৰিব লাগে আসলতে দ্যাট ইজ এ প্লি আসলতে তেওঁলোকৰ কমপ্লিটলি ড্রাফ্ট যিমানবিলাক ক্লেইমস অবজেকশন ভেরিফিকেশন হোৱা নাইকিয়া কৰিব পৰা নাই আৰু দ্বিতীয়তে তেওঁলোকৰ গোটেই বস্তুটো হিডেন এজেন্ডাটো হৈছে এটো ডিলে কৰিব লাগে আৰু এতিয়া তেওঁলোকে কেৱল সিমানেই নহয় যে এবাৰ এটা স্ক্রুটিনি এটা প্ৰচেছৰ মাজেদি স্ক্রুটিনি হৈ গৈছে আৰু সেই স্ক্রুটিনিত 40 লাখ মানুহৰ নাম ড্ৰপ হৈছে অল ৰাইট তাৰ পিছতো আকৌ তেওঁলোকে আৰু যিখিনি মানুহৰ নাম ড্ৰাফ্টত ওলাইছে ড্ৰাফ্টত ওলোৱা মানুহৰ নামৰ পৰা এগেইন তেওঁলোকে স্ক্রুটিনি কৰি আকৌ অফ লেট 1 লাখ 2000 মানুহৰ নাম আকৌ তেওঁলোকে কৰ্তন কৰিছে তেখিনি কৰাৰ পিছতো আকৌ এটা স্যাম্পল ৰিভেৰিফিকেশন কৰিবলৈ গৈছে স্যাম্পল ৰিভেৰিফিকেশন কৰা মানে আৰু মানুহৰ নাম দ্যাট মিনছ ইউ ডোন্ট হ্যাভ ফেইথ অন ইয়ৰ মেচিনাৰী আমি এটোক গৰিহণা দিছো আমি এটোক কনডেম কৰিছো If that was not all, Nagaon Congress MP Pradyut Bordoloi went to the extent of alleging that the government was trying to delay the NRC process in a bid to introduce the Citizenship Amendment Bill in the state. Etia teluke aku hoitu peace duare the amendment bill kon anibo pare. Hekarone teluke aku kuskawa solaise. আকৌ তেওঁলোকে এই কমিটিখন গঠন কৰি দিছে বিভিন্ন ধৰণে নতুনকৈ আকৌ পুনৰ গঠন কৰিছে তেওঁলোকৰ স্বাৰ্থটো হ'ল এইটো যদি ডিলে হয় ইতিমধ্যে আকৌ তেওঁলোকে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিলখন পিছদুৱাৰেদি অনাৰ হয়তো তেওঁলোকে পৰিকল্পনা কৰিছে এনেকুৱা ধৰণৰ উদ্দেশ্য তেওঁলোকৰ আছে বুলি